চেনিটাইজাৰ আৰু মাস্ক দুইটা বস্তু হাতত লৈ আল্লাহ ভগৱান সবকে চিন্তি আজি আমি ওলাই যাওঁ বোলক, কিমান সোমাব আৰু ঘৰত, আমনি লাগিছে। কোন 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 ব্লেক আমালত পঢ়াওঁ, শিৱসাগৰ উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ত পঢ়ি ডাঙৰ দীঘল হোৱা দিনবোৰ কেতিয়াবা কেতিয়াবা মনত পৰি যায়। গফ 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 বুলি ক'লে চবেই চিনি পায়। পুলিচ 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 নাই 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 বহুত ইমানেই ধোঁৱা মাৰিছে সেইবোৰৰ ওপৰত, এই টেম্পুবিলাকৰ ওপৰত আকৌ তোৰ কিবা নকৰে আৰু, সেইটো পলিউচনৰ লাইচেঞ্চখন সেইখন যে চাৰ্টিফিকেটখন দিয়ে এয়া যাবি আমাৰ যাবি হায়াৰ কৰি হায়াৰ কৰি এইবাৰ চাইডে তই যাওঁ ক'ব বোলে ক'লৈ যাম বুলি ভাবিছোঁ, হা ক'লৈ যাম আমি এতিয়া যাম জয়সাগৰ ৰাস্তা, জয়সাগৰলৈ যোৱা ৰাস্তা, তলাতল ঘৰৰ বিমুখে যিটো ৰাস্তা আহিছে সেই ৰাস্তাটোৰ অৱস্থা নহয়। গোলাঘৰ, ইয়াত আগতে ৰজাই যিবোৰ আপোনাৰ এইবোৰ বুদ্ধ বিগ্ৰহত লগা সামগ্ৰীসমূহ ইয়াত ৰাখিছিলে। এয়া দেখা পাব গৈছে বেলেগ এটা বস্তু, এইটো আমি নকওঁ কি হয়। এইয়া তলাতল ঘৰ, আমি আগতে সৰুতে কলেজত পঢ়ি থাকোঁতে জয়া কলেজত পঢ়ি থাকোঁতে ইয়াত আহি আমি লুকাচুৰি খেলোঁ, সেইবোৰ দিন ভাল আছিলে। এইবাৰ আমাৰ মৰমৰ শিৱসাগৰ কলেজ, পাচলিৰ বজাৰ বহিছে ইয়াতে ৰখা ভঞ্জা দোকানতে পানী বটল এটা লৈ লওঁ। বনিতাকটো চবেই চিনি পায়, শিৱসাগৰ কলেজত পঢ়া ল'ৰা ছোৱালী চবেই চিনি পায়, বনিতা হিমান্ত দা এইটো জয়দৌল, প্ৰায় 300 বছৰ আগতে বনোৱা, স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনত বনোৱা এটা বৰ ধুনীয়া দৌল, শিৱসাগৰ কলেজলৈ সোমাই যোৱা বাটটোতে। আমি জয়সাগৰ পুখুৰীৰ সিটো পাৰে বহিমগৈ, তাতে অলপ টাইম তাত বহি ভাল লাগে, ৰিলেক্স ফিল হয়। আগৰ কলেজ ইয়াৰ পৰা আৰম্ভ হৈছে, ইয়াৰ আগতে জয়সাগৰ কলেজত পঢ়ি থাকোঁতে দিনত আমি ফটো এখন মৰা মনত আছে নাই, বহুত পুৰণা স্মৃতি আছে, বহুত পুৰণা স্মৃতি আছে দেই।
জেগা ধৰ কিমান ভাল লাগিছে জানো দাদী, একদম পিচ অফ মাইণ্ড। পানী এখন আপোনালোকেও চাওক, কথা এটা গম পাওঁ নাই? কি কথা? এই আমাৰ তলাতল ঘৰ বনাইছিলে ৰুদ্ৰসিংহ, তাৰ যোনজন আৰ্কিটেক্ট আছিলে, নামটো কি আছিল জানো? ঘনশ্যাম নেকি? ইয়েছ, ঐ ঘনশ্যাম ঘৰটো যে, ইয়েছ, ইয়াতে আছে। আপোনালোকক এটা বস্তু দেখাব পাৰোঁ তেন্তে, আজি তলাতল ঘৰ যোনে বনাইছিলে তেওঁটো ৰুদ্ৰসিংহ, স্বৰ্গদৌল ৰুদ্ৰসিংহই বনাইছিলে। স্বৰ্গদৌল ৰুদ্ৰসিংহই যোনজন আৰ্কিটেক্টক লগাইছিলে, মানে সহজ অৰ্থত ক'ব গ'লে যোনজন মিস্ত্ৰীয়ে বনাইছিলে, তেওঁৰ নাম আছিলে আপোনাৰ ঘনশ্যাম। তেওঁ কলিকতাৰ এজন মানুহ আছিলে, কলিকতাৰ পৰা তেওঁক লৈ অহা হৈছিলে বনাবৰ কাৰণে তোৰ ঘৰটো। তেওঁক ৰজাই এটা ঘৰ সাজি দিছিলে থাকিবৰ কাৰণে, সেই ঘৰটো আমাৰ, আমি যোনখিনিত বৰ্তমান আছোঁ আৰু প্ৰায় ওচৰতে। এই দিশে আছে এইখন, এই গেটখন দেখা পাইছে, গেটখনৰ ভিতৰতে সোমাই যাব লাগিব। ব'লক যাওঁ। খুবেই বেয়া অৱস্থাত ঘনশ্যাম ঘৰৰ চৌপাশ, শিৱসাগৰ প্ৰশাসনৰ দৃষ্টিগোচৰ হোৱাটো বিচাৰিম। মানে কৰিব লগা কামবোৰ কৰিব লাগে, বাকী আৰু কি ক'ম আৰু। এইটো হ'বলগীয়া ফাউণ্টেইন যিটো আজিলৈকে নহ'লে। তাৰপিছত এইটো বহুত কনষ্ট্ৰাক্ট কৰিব লৈছিলে, তাৰপৰা সেইটো আগতে যেনে তেনে যাব পৰা হৈছে, যেনে তেনে একদম। কাৰোবাক সুধিলেই গম পাই যাম যে বস্তুবোৰ হৈছে কি। ঘনশ্যাম ঘৰ, ঘনশ্যাম হাউচ, এইখনৰো এইখনো উলি গ'ল। এইটোতে আগতে ৰজাই ঘনশ্যামক বনাই দিছিলে। এতিয়া সোমাব নোৱাৰি, তলা মাৰি থোৱা আছো, পৰুৱা আছে, হিলি থাকোঁ। পঢ়িব পাৰিব আপোনালোকে, পৰুৱা চক পৰুৱা পৰুৱা, ইয়াত আৰু বেছি দিন ৰখি থাকিব নোৱাৰি, ইয়াৰ পৰা যোৱাগৈ ভাল। বহুত পৰুৱা আছে, সোমাই গ'ল নি পৰুৱা। বল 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 যাওঁ। কামিছে কামিছে, বহুত কামিছে। কেনেকুৱা লাগিছে পৰুৱাই কামোৰাটো? বহুত ভাল লাগিছে, মোক যে নাই কামোৰা। তই সেইডাল পিন্ধি আহিছ ক্ৰকছটো? অঁ সেইটো হয়। শেষত এটা কথাই ক'ব বিচাৰিম, হয় নে যাবিৰ, যে জেগাডোখৰ পাৰিলে অলপ ভাল কৰক, গছ চছবোৰ এইবোৰ চাফা চিকুণ কৰক। জেগাডোখৰ চাবলগীয়া জেগা হয় বহুত, মানুহ আহিব চাবলৈ।